কিছু বাতৰি মাছলৈ কোকৰাঝাৰ উৎকোচ লৈ হাতে লুটে গ্ৰেপ্তাৰ হৈছে দুৰ্নীতিগ্ৰস্ত আবকাৰী অধীক্ষক দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছে আবকাৰী অধীক্ষক হিমনজ্যোতি বৰা 25,000 টকা উৎকোচ লৈ থকা অৱস্থাত গ্ৰেপ্তাৰ হৈছে বিষয়াগৰাকী গুৱাহাটীৰ দুৰ্নীতি নিবাৰক আৰু তদন্তকাৰী সঞ্চালক কাৰ্যালয়ৰ পৰা অহা 14 জনীয়া এটা দলে হাতে লুটে গ্ৰেপ্তাৰ কৰে আবকাৰী অধীক্ষকজনক ইয়াৰ পিছতে বিষয়াগৰাকী থকা কোকৰাঝাৰ চহৰৰ জে ডি ৰোড স্থিত চেণ্ট্ৰেল বেংকৰ পিছফালে থকা ভাড়াঘৰত আৰক্ষী আৰু দুৰ্নীতি নিবাৰক শাখাই অভিযান চলায় আৰু ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে দুৰ্নীতিগ্ৰস্ত আবকাৰী অধীক্ষকগৰাকীক দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছে আবকাৰী অধীক্ষক হিমনজ্যোতি বৰা 25,000 টকা উৎকোচ লৈ থকা অৱস্থাত এই বিষয়াগৰাকীক গ্ৰেপ্তাৰ কৰা হৈছে গুৱাহাটী দুৰ্নীতি নিবাৰক আৰু তদন্তকাৰী সঞ্চালক কাৰ্যালয়ৰ পৰা অহা 14 জনীয়া এটা দলে হাতে লুটে গ্ৰেপ্তাৰ কৰিছে আবকাৰী অধীক্ষকগৰাকীক দুৰ্নীতিগ্ৰস্ত আবকাৰী বিষয়া হিমনজ্যোতি বৰাৰ নগাঁৱৰ বিলাসী ফ্লেটত অভিযান চলিছে হিমনজ্যোতিৰ সম্পত্তিৰ তালিকা বিচাৰি নগাঁও আৰক্ষীয়ে চলাইছে অভিযান শুকুৰবাৰে নিশা নগাঁও আৰক্ষীৰ উপ আৰক্ষী অধীক্ষক দীপ্তি মালীৰ নেতৃত্বত আৰক্ষীৰ এটা দলে নাইট এংগল এপাৰ্টমেণ্টত থকা বিলাসী ফ্লেটটোত অভিযান চলাইছে অৱশ্যে অভিযানত কোনো নগদ ধন অথবা আপত্তিজনক তথ্য পাতি উদ্ধাৰ হোৱা নাই বুলি আৰক্ষীয়ে জানিবলৈ দিছে পূৰ্বতে সম্প্ৰচাৰ আছে নীলোৎপল বৰা নীলোৎপল আমি আপোনাৰ পৰা জানিব বিচাৰিছো ইতিমধ্যে আবকাৰী বিষয়াগৰাকীৰ বিৰুদ্ধে অভিযান অব্যাহত আছে নগাঁৱত আপোনাৰ পৰা অধিক তথ্য লাভ কৰিব বিচাৰিছো নিশ্চয় ৰশ্মিতা আবকাৰী বিষয়া যিগৰাকী দুৰ্নীতিগ্ৰস্ত আবকাৰী বিষয়া হাতালতে গ্ৰেপ্তাৰ হৈছিলে হিমনজ্যোতি বৰা তেখেত নগাঁৱতো বহুদিন ধৰি আবকাৰী অধীক্ষক হিচাপে কৰ্মৰত আছিলে আৰু তেওঁ বিশেষকৈ নগাঁও জিলাৰ ধিঙৰ এগৰাকী ব্যক্তি ধিঙৰ বাসগৃহত যোৱা নিশা আৰক্ষী অভিযান চলাবলৈ গৈছিলে কিন্তু ধিঙৰ বাসগৃহত তেওঁৰ কোনো ধৰণৰ পৰিয়ালৰ সদস্য নথকাৰ বাবে অকল এগৰাকী বন্ধ কৰা যুৱক আছিলে সেয়ে আৰক্ষী অভিযান নচলালে কিন্তু নগাঁৱৰ যি নাইটিংগেল এপাৰ্টমেণ্ট যিটো ফ্লেট যিটো এটা বিলাসী ফ্লেট নগাঁৱৰ সেই ফ্লেটটোত তেওঁৰ থকা যিটো তেওঁৰ সেই তাত তেওঁ অভিযান চলাইছিলে নগাঁৱৰ উপ আৰক্ষী অধীক্ষক দীপ্তি মালীৰ নেতৃত্বত যোৱা এটা আৰক্ষীৰ দলে তেওঁৰ ঘৰত অভিযান চলাইছিলে আৰু সেই সময়তো আমি দৃশ্যাংশ সংগ্ৰহ কৰিছিলোঁ কিন্তু আৰক্ষীৰ যিগৰাকী উপ আৰক্ষী অধীক্ষক যিগৰাকী বিষয়া আৰক্ষী বিষয়াগৰাকীয়ে আমাক জনাইছিল যে তেওঁৰ ঘৰৰ পৰা কোনো ধৰণৰ নগদ ধন অথবা আপত্তিজনক তথ্য পাতি উদ্ধাৰ হোৱা নাই কিন্তু আজিও আৰক্ষীৰ অভিযান অব্যাহত ৰাখিব কাৰণ যিহেতু দীৰ্ঘদিন ধৰি হিমনজ্যোতি বৰা নগাঁৱৰ বিভিন্ন নগাঁৱত কৰ্মৰত আছিলে গতিকে নগাঁৱৰ বহু ঠাইত সম্পত্তি আছে বুলি বিভিন্ন অভিযোগ আছে গতিকে আৰক্ষীয়ে সেই সকলো সম্পত্তিৰ তালিকা বিচাৰি ইতিমধ্যে অভিযান আৰম্ভ কৰিছে আৰু হিমনজ্যোতি বৰা কংগ্ৰেছৰ আমোলত এগৰাকী কংগ্ৰেছৰ প্ৰাক্তন মন্ত্ৰীৰ ঘনিষ্ঠ আছিলে আৰু এগৰাকী প্ৰাক্তন মন্ত্ৰীৰ আত্মীয় আছিলে গতিকে সেয়েহে তেওঁ কংগ্ৰেছ চৰকাৰৰ আমোলত যথেষ্ট এগৰাকী প্ৰভাৱশালী ব্যক্তি আছিলে আৰু সেয়ে তেওঁ দীৰ্ঘদিন ধৰি নগাঁৱত তেওঁ কাৰ্যনিৰ্বাহ কৰিছিলে তাৰপিছত তেওঁ তিনিচুকীয়াত কাৰ্যনিৰ্বাহ কৰিছিলে তিনিচুকীয়াত তেওঁৰ বিৰুদ্ধে বহু অভিযোগ আছে আৰু অৱশেষত কোকৰাঝাৰত তেওঁ হাতেলৈতে উৎকোচ লৈ গ্ৰেপ্তাৰেই হৈছে গতিকে হিমনজ্যোতি বৰাৰ যি সম্পত্তিৰ যি তালিকা সেই তালিকা বিচাৰি ইতিমধ্যে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে আৰক্ষী অভিযান আৰম্ভ কৰিছে আৰু দুৰ্নীতি নিবাৰকে হিমনজ্যোতি বৰাক গ্ৰেপ্তাৰ কৰাৰ পিছতে নগাঁও আৰক্ষীও তৎপৰ হৈ পৰিছে হিমনজ্যোতি বৰাৰ সম্পত্তিৰ তথ্য বিচাৰি আৰু দেখিবলৈ পোৱা গ'ল যে নগাঁৱৰ নাইট এংগল এপাৰ্টমেণ্টত যোৱা নিশা আৰক্ষী অভিযান চলাৰ পিছত আজি পুনৰ ধিঙত অভিযান চলাব আৰু নগাঁৱৰ কেইবা ঠাইতো কিন্তু আৰক্ষী আজি অভিযান চলাৰ সম্ভাৱনা আছে নীলোৎপল নগাঁৱত যেতিয়া তেওঁ কাম কৰি আছিল সেই সময়ৰ কিবা অভিযোগ আছে তেওঁৰ বিৰুদ্ধে নিশ্চয়কৈ এটা কথা ক'ব লাগিব যে নগাঁৱত কাম কৰি থকা সময়ত কেৱলমাত্ৰ হিমনজ্যোতি বৰাৰ বিৰুদ্ধে নহয় নগাঁৱৰ আবকাৰী যিসকল বিষয়া আছে সকলোৰে বিৰুদ্ধে অভিযোগ আছিলে কাৰণ আবকাৰী বিষয়াসকলৰ কথা কিন্তু সকলোৱে জানে এটা সকলোৱে সৰ্বজন বিদিত যে আবকাৰী বিষয়াসকলৰ বিৰুদ্ধে যথেষ্ট অভিযোগ থাকে হিমনজ্যোতি বৰাই কাৰ্যকাল কৰাৰ সময়তে বহু বাতৰি সম্প্ৰচাৰ হৈছিলে সেই সময়তে সংবাদ মাধ্যমত আৰু তাৰপিছত হিমনজ্যোতি বৰা বদলি হৈছিলে ইয়াৰ পৰা কিন্তু তাৰ পূৰ্বেও কিন্তু হিমনজ্যোতি বৰাৰ বিৰুদ্ধে বহু অভিযোগ আছিলে গতিকে সেই সমূহ অভিযোগ এতিয়া বিচাৰ হ'ব সেইসমূহ অভিযোগৰ তথ্য বিচাৰিছে আৰু ধন্যবাদ জনাইছো নীলোৎপল আপোনালৈ আৰু এনেদৰে এতিয়া দুৰ্নীতিগ্ৰস্ত আবকাৰী বিষয়া হিমনজ্যোতি বৰাৰ নগাঁও বিলাসী ফ্লেটত অভিযান চলোৱা হৈছে ধিঙতো অভিযান চলোৱা হ'ব আৰু পূৰ্বতে যিহেতু নগাঁও তেওঁ কাৰ্যনিৰ্বাহ কৰিছিল আৰু সেই সময়ছোৱাতো বহুতো অভিযোগ আছে হিমনজ্যোতি বৰাৰ বিৰুদ্ধে গতিকে আজিৰ দিনটো লক্ষণীয় হ'ব কেনেধৰণৰ তথ্য উদ্ধাৰ কৰা হয়